নমস্কার মই সুস্মিতা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু ময়ো ভালে আছো আজি আমাৰ হৰ্থেবাৰীৰ সভাৰ হোম আৰু মই ইয়াতে আছো মানে মোৰ শহুৰৰ ঘৰতে আছো এতিয়া মই হৰ্থেবাৰীলৈ যাম আৰু যাব ওলাইছো কাৰণ আমাৰ ইয়াতেও আজি আছিল হোম মাখি পূৰ্ণিমা গতিকে আমাৰ ইয়াতেও হোম পৰ্ব আছিলে গতিকে আমি ইয়াতে হোমৰ পৰ্ব শেষ কৰিলোঁ এতিয়া আমি হৰ্থেবাৰী সভালৈ যাম আৰু সভা আৰম্ভ হৈছে তেইছ ফেব্ৰুৱাৰীৰ পৰা সভা আৰম্ভ হৈছে নদিনীয়া কাৰ্যসূচী হ'ব গতিকে আজিৰ পৰা আপোনালোকে সভাৰ ভিডিঅ' পাই থাকিব এতিয়া আমি সভালৈ যাব ওলাইছোঁ ইয়াৰ পৰা যাই পাওঁতে আমাৰ গধুল হ'ব আমি ওলাইছোঁহে গতিকে ইয়াৰে পৰ্ব শেষ কৰি এতিয়া হৰ্থেবাৰী সভালৈ যাব ওলাইছোঁ যিহেতু নতুনকৈ বিয়া হৈছোঁ এইখন ঘৰত এইবাৰ প্ৰথম হোম পৰ্ব পাইছোঁ শহুৰৰ ঘৰত গতিকে সেইটোও ৰাখিব লাগিব গতিকে আৰু এতিয়া আমি হৰ্থেবাৰীৰ সভালৈ যাম কাৰণ যিহেতু সৰুৰ পৰাই হৰ্থেবাৰীৰ সভা দেখি ডাঙৰ হৈছোঁ আৰু আজি হোম বহুত বেয়া লাগিছে মনটো থাকিব নাপালোঁ কিন্তু কথা নাই বাৰু ইয়াতে নতুন এটা পৰ্ব পাইছোঁ সেইটো ভালে লাগিছে তথাপি এতিয়া আমি হোমলৈ যাবৰ কাৰণে ওলাইছোঁ হোমৰ দিনৰ কাৰ্যসূচী চব শেষ হ'বই হোমৰ গতিকে হোম আপোনালোকক দেখুৱাব নোৱাৰিম কিন্তু সভা দেখুৱাম আপোনালোকক গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু আজিৰ পৰা সভা আপোনালোকে কোন কোনে সভা চাব আহিম বুলি ভাবি আছে সভা চাবলৈ আহিব সকলোৱে আৰু যদি মোক কোনোবাই দেখে তেনেহ'লে নামাতাকে নাথাকিব লগ পাম সকলোকে সকলোৱে আহিব আৰু ভিডিঅ'টো শেষ কৰি কণ্টিনিউ কৰি চাই থাকিব তেতিয়াহ'লে বলক আমি সভালৈ আৰু এইফালে আমি আহি আহি নলবাৰী হৰি মন্দিৰ পালোঁ আৰু ঘৰ পাবলৈ বেছি দূৰ নাই চাই থাকক নলবাৰীৰ হোটেলত সোমাই কিবাকিবি অৰ্ডাৰ দিলোঁ এইফালে চিকেন চাওমিন তাৰপিছত ৰোল আৰু কফি এনেকৈ কিবাকিবি অৰ্ডাৰ দিলোঁ খাবৰ কাৰণে বহুত ভোক লাগিছে এই দুপৰীয়াই খিচাৰি খোৱা সেইবাবে এতিয়া আমি আহি আহি হৰ্থেবাৰী পালোঁ সেয়া সভাৰ গেট আৰম্ভ হৈ গ'ল আপোনালোকক দেখুৱাই থাকিম আপোনালোকে ভিডিঅ'টো চাই থাকিব কাপোৰ চেঞ্জ কৰি গোটেইকেইটাই সভা চাবৰ কাৰণে ওলাই আহিলোঁ এতিয়া সভালৈ যাওঁ সভাত কি কি হয় আপোনালোকক গোটেইখিনি অলপমান দেখুৱাম আৰু গোটেই সভাখনটো দেখুৱাব নোৱাৰোঁ সম্ভৱেই নহয় ধৰক অকণমান যিমানখিনি বাৰু দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে চাই থাককচোন আৰু কোনে কোনে সভালৈ আহিব বিচাৰিছে আহিব আৰু মোক দেখিলে মাতিব দেই
Pintu, pintu pun tuh ina, like, oh like, just for my reason, bujuk sini, so aku nak like, so aku nak like, so bujuk sini, like, layar guys itu, no problem, no problem.